নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যে আমি জন্মতিথি অনুসৰি আমাৰ ইষ্টদেৱ কোন কেনেকৈ জানিব পাৰোঁ। বন্ধুসকল, নুমেৰলজিত আমি ডেট অফ বাৰ্থৰ জৰিয়তে এজন ব্যক্তিৰ কেৰিয়াৰ, তেওঁৰ ফেভাৰিট ৰং, লাকি নাম্বাৰ, তেওঁ কোনটো কাৰ্যত গ'লে বেছি সুবিধা হয়, তেওঁ কি কি উপায় কৰিলে তেওঁ উন্নতিৰ পথ সুগম হয়, কোনটো উপায় অৱলম্বন কৰি তেওঁ কেৰিয়াৰত আগবাঢ়িব পাৰিব, তেওঁৰ সমস্যাৰ পৰা মুক্ত হ'ব পাৰিব, এইবিলাক বিষয়ে আমি জানিব পাৰোঁ। জ্যোতিষবিদ্যা যিদৰে 9টা গ্ৰহৰ ওপৰত ডিপেণ্ড কৰি চলে, ঠিক তেনেকৈ নুমেৰলজিত আমি 9টা সংখ্যাক লৈ পেলাই আমি বিভিন্ন ধৰণে এজন ব্যক্তিৰ সম্পৰ্কে প্ৰিডিকশ্যন দিব পাৰোঁ, তেওঁক বিভিন্ন ধৰণে আমি জানিব পাৰোঁ বা তেওঁৰ উন্নতি বা সফলতাৰ পথৰ সম্পৰ্কে জানিব পাৰোঁ। বন্ধুসকল, এতিয়া কথা হ'ল যে ইষ্টদেৱনো কি। বন্ধুসকল, ইষ্টদেৱৰ অৰ্থ হৈছে যে আমি আমাক ছাপোৰ্ট কৰা দেৱতা, যাক পূজা কৰিলে আমাৰ সমস্ত দুখ সমস্যা দূৰ হ'ব, সফলতাৰ বাট মুকলি। কিন্তু ইষ্টদেৱক আবাহন কৰিব লাগিব, আবাহন কৰি তেওঁ আশীৰ্বাদ বিচাৰিব লাগিব। যদি আপুনি ইষ্টদেৱক সদায় পূজা কৰে, ইষ্টদেৱক আপোনাৰ সমস্যা সম্পৰ্কে কয়, ইষ্টদেৱক সদায় আপুনি প্ৰাৰ্থনা কৰে, তেওঁৰ পৰা আশীৰ্বাদ লয়, তেন্তে তেওঁৰ আপোনাৰ জীৱনৰ উন্নতিৰ পথ সুগম হয়। তেওঁ আপোনাক বিপদে আপদে সদায় ছাপোৰ্ট কৰিব। লাগিলে মই শিৱৰে পূজা কৰোঁ, বিষ্ণুৰে পূজা কৰোঁ বা অন্যান্য দেৱ দেৱতাৰ পূজা কৰোঁ, তথাপি ইষ্টদেৱক এবাৰ স্মৰণ কৰাটো অত্যন্ত জৰুৰী। বন্ধুসকল, সাধাৰণতে আমি ইষ্টদেৱ মূলাংক আৰু ভাগ্যাংকৰ জৰিয়তে জানিব পাৰোঁ। বন্ধুসকল, মই আগতে কৈছোঁ, মূলাংক হৈছে যে আমাৰ যিটো ডেট, ইংৰাজী ডেটৰ কথা কৈছোঁ ইয়াত, যে আমাৰ যদি 1 তাৰিখে জন্ম হওঁ তেতিয়া আমাৰ মূলাংক হ'ব 1, আৰু যদি আমি 12 তাৰিখে জন্ম হওঁ তেন্তে যদি 2টা আমি ছিংগল ডিজিট কৰোঁ তেতিয়া তাৰ সংখ্যা হ'ব 3, গতিকে আমাৰ মূলাংক হ'ব 3। আনহাতে যদি আমাৰ জন্ম 1 জানুৱাৰী 2001 চনত হয় তেন্তে আমি যদি গোটেই সংখ্যাকেইটা যোগ কৰোঁ 1 1 2 2 2 4 আৰু লগত 1 যোগ কৰিলে হ'ব 5, গতিকে আমাৰ মূলাংক হ'ব 1, ভাগ্যাংক হ'ব 5। অৰ্থাৎ ভাগ্যাংকৰ অৰ্থ হৈছে যে গোটেই ডেট অফ বাৰ্থটো টোটেল কৰি যদি ছিংগল ডিজিট কৰোঁ সেই সংখ্যাটোৱে হৈছে আমাৰ ভাগ্যাংক, আৰু আমাৰ অনলি ডেটটো যদি ছিংগল ডিজিটত থাকে তেন্তে সেইটোৱে আমাৰ মূলাংক, আনহাতে যদি ডাবল ডিজিটত থাকে তাক আমি ছিংগল ডিজিট কৰিলে যিটো সংখ্যা পাম সেইটোৱে হৈছে আমাৰ মূলাংক। বন্ধুসকল, আজি মই আপোনালোকক মূলাংক অনুসৰি ইষ্টদেৱ আপোনাৰ কোন হ'ব পাৰে সেই বিষয়ে আলোচনা কৰোঁ। বন্ধুসকল, যিসকল ব্যক্তিৰ জন্ম 1 তাৰিখে হয়, 10 তাৰিখে হয়, 19 তাৰিখে হয়, 28 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 1। সংখ্যাতত্ব বা নুমেৰলজিত সদায় 1 সংখ্যাটো সূৰ্যৰ সংখ্যা বুলি কোৱা হৈছে, গতিকে তেওঁলোকৰ ইষ্টদেৱ হৈছে ভগৱান ৰাম, যিহেতু তেওঁ সূৰ্যৰ বংশৰ আছিল, সূৰ্য বংশৰ ৰজা আছিল। দ্বিতীয়তে হৈছে ভগৱান সূৰ্য নাৰায়ণ বা আমি বিষ্ণু দেৱতাৰো পূজা কৰিব পাৰোঁ, সেইজন হৈছে আপোনাৰ ইষ্টদেৱ। তেওঁক যদি আপুনি সদায় পূজে, সদায় যদি সূৰ্যক জল দিয়ে তেন্তে মূলাংক 1ৰ ব্যক্তিসকলৰ উন্নতিৰ পথত যিবিলাক বাধা থাকে সেইবিলাক দূৰ হয়, বিপদে আপদে সদায় আপোনাৰ ইষ্টদেৱে ছাপোৰ্ট কৰে, আপোনাক আশীৰ্বাদ প্ৰদান কৰে। যিসকল ব্যক্তিৰ জন্ম যিকোনো ইংৰাজী মাহৰ 2 তাৰিখে হয়, 20 তাৰিখে হয়, 11 তাৰিখে হয় বা 29 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 2। 2 সংখ্যাটোৰ সংখ্যাতত্বত কোৱা হৈছে চন্দ্ৰমাৰ সংখ্যা, গতিকে তেওঁলোকৰ ইষ্টদেৱ হৈছে মহাদেৱ শিৱ, যিহেতু চন্দ্ৰৰ ঈশ্বৰ হৈছে চন্দ্ৰেশ্বৰ অৰ্থাৎ মহাদেৱ, বা আপুনি মহাদেৱৰ পত্নী পাৰ্বতী দেৱীকো বা গৌৰী মাতাকো আপুনি পূজিব পাৰে। যদি আপুনি মহাদেৱক পূজে, যিসকলৰ মূলাংক 2, সদায় শিৱলিংগত জল দিয়ে, সোমবাৰে ব্ৰত কৰে, সোমবাৰে মহাদেৱ শিৱ সদায় আৰাধনা কৰে, তে আপোনাৰ জীৱনত যিবিলাক সমস্যা আছে সেইবিলাক মহাদেৱে দূৰ কৰিব, আপোনাৰ ইষ্টদেৱে আপোনাৰ সমস্যাৰ পৰা উদ্ধাৰ কৰিব, সদায় আপোনাক ইষ্টদেৱে ছাপোৰ্ট কৰিব। বন্ধুসকল, যিসকল ব্যক্তিৰ জন্ম 3 তাৰিখে হয়, 12 তাৰিখে হয়, 21 তাৰিখে হয়, 30 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 3। মূলাংক 3 হৈছে সংখ্যাতত্ব অনুসৰি বৃহস্পতি গ্ৰহৰ সংখ্যা, বৃহস্পতি হৈছে গুৰু। এতিয়া আপোনালোকে যিসকলৰ মূলাংক 3, তেওঁলোকে ভগৱান বিষ্ণুৰ পূজা কৰিব পাৰে, ভগৱান শিৱৰ পূজা কৰিব পাৰে, বা যিকোনো এজন গুৰু যাৰ পৰা দীক্ষা লৈছে সেইজন গুৰুক আপুনি পূজিব পাৰে। এনে কৰিলে আপোনাৰ ইষ্টদেৱে আপোনাৰ সমস্যাবিলাক সমাধান কৰে, ছাপোৰ্ট কৰে, আপোনাক আগবঢ়াই নিয়াত আশীৰ্বাদ প্ৰদান কৰে। যিসকল ব্যক্তিৰ জন্ম 4 তাৰিখে হয়, 13 তাৰিখে হয়,
বাইশ তারিখে হয় বা 31 তারিখে হয় তেওঁলোকৰ মূলাংক হয় 4। সংখ্যাতত্ত্ব অনুসৰি 4 সংখ্যাটো হৈছে ৰাহুৰ সংখ্যা। গতিকে এইসকলৰ কাৰণে ইষ্টদেৱ হৈছে মা দুৰ্গা, মা ভৱানী বা শক্তিৰ যিকোনো এটা ৰূপক আপোনালোকে বুজিব পাৰে বা গায়ত্ৰী মাতাকো আপোনালোকে বুজিব পাৰে। যদি মূলাংক 4 ব্যক্তিসকলে দুৰ্গা মাতাক পূজা কৰে সদায়, সেই ব্যক্তিসকলক সমস্যাবিলাক দুৰ্গা মায়ে দূৰ কৰে, তেওঁ বাধা বিঘিনিবিলাক আঁতৰ কৰে, তেওঁ সদায় সমস্যা বিপদে আপদে ছাপোৰ্ট কৰে। যিহেতু 4 সংখ্যাৰ অধিপতি গ্ৰহ হৈছে ৰাহু আৰু ৰাহুৰ ইষ্ট দেৱী হৈছে মা দুৰ্গা। বন্ধুসকল, তাৰপিছত যিসকল ব্যক্তিজনক 5 তাৰিখে হয়, 14 তাৰিখে হয়, 23 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হৈছে 5। মূলাংক 5 হৈছে সংখ্যাতত্ত্ব অনুসৰি বুধৰ সংখ্যা। গতিকে আপুনি বিষ্ণুক পূজিব পাৰে বা আপুনি ভগৱান গণেশকো পূজিব পাৰে। যদি আপুনি ইষ্টদেৱ হিচাপে আপোনাৰ মূলাংক যদি 5 হয় আৰু ইষ্টদেৱ হিচাপে আপুনি গণেশ বা বিষ্ণু পূজা কৰে, তেন্তে আপোনাৰ কাৰণে যথেষ্ট উন্নতি প্ৰদায়। তেওঁলোকে আপোনাৰ সমস্যাবিলাক দূৰ কৰিব, আপোনালোকক সকলো ক্ষেত্ৰতে ছাপোৰ্ট কৰিব, কিন্তু তেওঁলোকক আবাহন কৰিব লাগিব, আপুনি তেওঁলোকক শ্ৰদ্ধা ভক্তিৰ সৈতে পূজিব লাগিব। তেতিয়া আপোনাৰ ইষ্টদেৱে নিশ্চয় আপোনাৰ সফলতাৰ পথত সহায় কৰিব। বন্ধুসকল, যিসকল ব্যক্তিৰ জন্ম 6 তাৰিখে হয়, 15 তাৰিখে হয়, 24 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 6। মূলাংক 6 হৈছে সংখ্যাতত্ত্ব অনুসৰি শুক্ৰৰ সংখ্যা। গতিকে এওঁলোকৰ ইষ্টদেৱ হয় মা লক্ষ্মী। যদি এওঁলোকে মা লক্ষ্মীক পূজে, মা লক্ষ্মী সদায় আশীৰ্বাদ লয়, মা লক্ষ্মীৰ আশীৰ্বাদ লৈ কাম কৰে, তেতিয়াহ'লে তেওঁলোকৰ সফলতাৰ ক্ষেত্ৰত যথেষ্ট তেওঁলোকৰ সহায়ক হয়, কাম কাজত উন্নতি লাভ। বন্ধুসকল, যিসকল ব্যক্তিৰ জন্ম 7 তাৰিখে হয়, 16 তাৰিখে হয়, 25 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 7। সংখ্যাতত্ত্ব অনুসৰি 7 সংখ্যাটো হৈছে কেতুৰ সংখ্যা। গতিকে এওঁলোকৰ কাৰণ ইষ্টদেৱ হৈছে ভগৱান গণেশ। মূলাংক 7ৰ ব্যক্তিসকলে গণেশ দেৱতাক পূজে, তেওঁলোকৰ কাৰণে অত্যন্ত গণেশ দেৱতা তেওঁলোকৰ বিভিন্ন সমস্যাবিলাক দূৰ কৰে, তেওঁলোকক বিপদৰ সময়ত উদ্ধাৰ কৰে। গতিকে মূলাংক 7ৰ ব্যক্তিসকলে সদায় গণেশ দেৱতা আৰাধনা কৰিব লাগে বা গণেশ দেৱতা আৰাধনা কৰি যিকোনো শুভ কাম কৰিব লাগে। তাৰপিছৰ মূলাংক হৈছে মূলাংক 8। যিসকল ব্যক্তি জন্ম 8 তাৰিখে হয়, 17 তাৰিখে হয় বা 26 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 8। সংখ্যাতত্ত্ব অনুসৰি 8 সংখ্যাটোৰ মূলাংকৰ অধিপতি হৈছে শনি। গতিকে এই ব্যক্তিসকল ইষ্টদেৱ হিচাপে ভগৱান বিষ্ণু বা হনুমানক পূজিব পাৰে। এই ব্যক্তিসকলৰ জীৱনত বিভিন্ন সমস্যা আহে, গতিকে এওঁলোকে সদায় হনুমানৰ আশীৰ্বাদ লৈ কাম কৰিব লাগে, সদায় হনুমান চালিচা কৰিব লাগে। গতিকে আৰু যদি এনেকুৱা কৰে, তেওঁলোকৰ সমস্যাবিলাক দূৰ হয়, উন্নতিৰ ক্ষেত্ৰত তেওঁলোকৰ সহায় হয় আৰু ইষ্টদেৱে তেওঁলোকক বিভিন্ন বিপদৰ সময়ত সহায় কৰে। বন্ধুসকল, তাৰপিছত মূলাংকটো হৈছে মূলাংক 9। বন্ধুসকল, মূলাংক 9 হৈছে মংগলৰ সংখ্যা। সংখ্যাতত্ত্ব অনুসৰি মূলাংক 9 হৈছে মংগলৰ নাম। আৰু যিসকল ব্যক্তিৰ জন্ম 9 তাৰিখে হয়, 18 তাৰিখে হয় বা 28 তাৰিখে হয়, তেওঁলোকৰ মূলাংক হয় 9। এওঁলোকৰ ইষ্টদেৱ হৈছে পৱন পুত্ৰ হনুমান। এওঁলোকে সদায় যদি হনুমানৰ আৰাধনা কৰে, হনুমান চালিচা পঢ়ে, তেওঁলোকৰ পথত থকা বাধা বিঘিনি দূৰ হয়, সমস্যাৰ সমাধান হয়। বজৰং বলীয়ে তেওঁলোকৰ সকলো সমস্যা দূৰ কৰে, তেওঁলোকৰ দুখ কষ্ট ইত্যাদিবিলাক নিবাৰণ কৰে। গতিকে বন্ধুসকল, ইষ্টদেৱক পূজিলে বা ইষ্টদেৱৰ আবাহন কৰিলে, ইষ্টদেৱৰ স্মৰণ কৰিলে ইষ্টদেৱে আপোনাক নিশ্চয় সহায় কৰে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকে গম পালে যে মূলাংক অনুসৰি আমি কিদৰে ইষ্টদেৱৰ সম্পৰ্কে জানিব পাৰোঁ আৰু ইষ্টদেৱক পূজিলে কিদৰে ইষ্টদেৱে আমাক বিভিন্ন সময় বিপদৰ সময়ত উদ্ধাৰ কৰে, আশীৰ্বাদ প্ৰদান কৰে, ছাপোৰ্ট কৰে। বন্ধুসকল, মই এইটো কোৱা নাই যে আপোনালোকে কেৱল এইকেইজন দেৱতাকে পূজক, আপোনালোকৰ যাক পূজি আছে তেওঁলোককো পূজক, কিন্তু ইষ্টদেৱক আৰাধনা কৰিবলৈ নাপাহৰিব। ইষ্টদেৱ কিন্তু আমাৰ ডেষ্টিনি, আমাৰ ভাগ্যত, তেওঁ আৰাধনা কৰিলে উন্নতি আহিব বুলি লেখা আছে। গতিকে ইষ্টদেৱক পূজিলে আমাৰ উন্নতি সফলতাত সহায়ক হয়। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।